আগে যে ড্রাগসটো কি বস্তু নতুনকৈ আপোনালোকক ক'বলগীয়া কথা নহয়, ড্ৰাগছটো কি হয়, ড্ৰাগছ যেতিয়া মানুহে সেৱন কৰে তাৰ নাৰ্ভাছ ছিষ্টেমটো কমপ্লিটলি ডাউন হৈ যায়, তেওঁৰ চিন্তা শক্তি তেওঁ নাইকিয়া হয় আৰু তেওঁ যেতিয়া বিভিন্ন অপৰাধজনিত কামত লিপ্ত হৈ যায়। আৰু ড্ৰাগছৰ পৰা যিটো ইলিচিট ট্ৰাফিকিং বুলি কোৱা হৈছে সেইটো হ'ল ড্ৰাগছৰ অবৈধ সৰবৰাহ, যিটো ইলিচিটভাৱে তেওঁলোকে ট্ৰাফিকিং কৰিছে বিভিন্ন জেগালৈ। আপোনালোকে দেখিছে আমাৰ সমাজখনত এই নিউজে নিউজ পেপাৰতে আপোনালোকে পাইছে চাগে কিছুদিনৰ আগত গোটেই অসমত সমগ্ৰ অসমতে কিছুমান চোৰৰ কিন্তু মূল্য বহুত। ইয়াৰ মূল্যটো কিয় বেছি? এটাই কাৰণ হ'ব পাৰে, তাৰ ডিমাণ্ড আৰু এই ড্ৰাগছে টাৰ্গেট কৰে বিশেষকৈ যোন যুৱ প্ৰজন্মক, আমাৰ সমাজৰ যি যুৱ প্ৰজন্ম প্ৰজন্ম আছে তেওঁলোকক টাৰ্গেট কৰিছে এই কামত সহযোগ কৰিব। আৰু সকলো ৰাইজে যদি সচেতন হয় এই ড্ৰাগছটো সঁচাকৈ এদিন নাইকিয়া হ'ব। কাৰণ এইটোৱে আৰক্ষী বিষয়া হিচাপে কৈছোঁ আজি, যে আমি যেতিয়াই যিকোনো ধৰণৰ ড্ৰাগছ বা গাঞ্জা জব্দ কৰোঁ তেতিয়া কি হয়, মানুহে মানে সেই চিজাৰ লিষ্টত ছিগনেচাৰ দিবলৈ বৰ টান পায়, কৈ যে ছাৰ পিছত কোৰ্টত যাব লাগিব, অসুবিধা হ'ব। ত্ৰিছটা কেছৰ পৰা এতিয়া কৰে ত্ৰিছটা হ'ব, ত্ৰিছটা বা চল্লিছটা হ'ব, আমিতো ৰখাব পৰা নাই এতিয়া ক'ৰ পৰা হৈ আছে এইটো হিচাপে। সেইকাৰণে তাতো আমি ধাৰণা কৰিব পাৰোঁ যে ক'ৰবাত কেনেবাকে কোনোবা এজন মানুহে চাগে ক'ৰবাত যদি কাৰোবাৰ লগত নিডল শ্বেয়াৰ কৰি যদি ড্ৰাগছ ইউজ কৰিছিলে, তেওঁৰ পৰা লগৰজনৰ হ'ল, তেওঁ আকৌ ঘৈণীয়েকক দিলে, ঘৈণীয়েক আকৌ প্ৰেগনেণ্ট হ'ল, তাৰপিছত ডেলিভাৰী দিলে, বাচ্চাটোলৈ আহিলে, তো নাম্বাৰ আমাৰ দিনে দিনে বাঢ়ি যাব। চ' ইজ এ গ্ৰেটেষ্ট পাব্লিক কনচাৰ্ণ, ২০টা কেছ ডিটেকশ্যন হোৱাৰ হ'ল এইচ আই ভি ইজ এ গ্ৰেটেষ্ট পাব্লিক কনচাৰ্ণ। চ' আমি সেইকাৰণে এলাৰ্ট হ'ব লাগে। আৰু ভয়ানক ছিটুৱেশ্যনটো এইটোৱেই যে কেনেকৈ স্প্ৰেড হৈছে, আপুনি ড্ৰাগছ এবিউজৰ পৰা যে এইচ আই ভি নহ'ব কোনো মানে নাই। নিডল প্ৰিক হ'লে বেজী এটা যদি সোমাই হেপাটাইটিছ বি হ'ব পাৰে, এইচ আই ভি হ'ব পাৰে। গতিকে ড্ৰাগ এবিউজবিলাকৰ ক্ষেত্ৰত যিজন প্ৰজন্ম তেওঁলোকৰ মাজত আমি এইবোৰ পাওঁ এইচ আই ভি, আৰু তেওঁলোকে তেওঁলোকৰ ঘৈণীয়েকক দিব, তেওঁ নাস্তাটোকে বাঢ়িলে গোটেই। গতিকে এইবোৰ আমি আজিয়ে বন্ধ কৰিব লাগিব, আজিয়ে ষ্টপ কৰিব, কাইলৈ কাৰণে ৰখিব নোৱাৰোঁ। গতিকে আমাৰ ভাগৱত বিষয়ে ডাঙৰীয়াই যিদৰে আপোনালোকৰ সহায়ৰ হাত বিচাৰিছে, মই কামনা কৰিছোঁ আপোনালোকে সকলোৱে তেওঁ এইখিনি উদ্যোগ ল'বলৈ। ইণ্টাৰনেশ্যনেল ডে ড্ৰাগছ এগেইনষ্ট এডিক এণ্ড ইলিচিট ট্ৰাফিকিং 26 জুন আমাৰ ইতিমধ্যে এটা এৱাৰনেছ প্ৰগ্ৰেম আৰম্ভ হৈছিলে। ইতিমধ্যে প্ৰচেষ্টা আমি মৰাণ মহিলা কলেজৰ পৰা ষ্টাৰ্ট কৰিছিলোঁ আৰু ইয়াত আমাৰ প্ৰধানকৈ সহযোগ কৰিছিলে মৰাণহাট আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত বিষয়া মহোদয়ে। ইতিমধ্যে আমি প্ৰচেষ্টা কৰি আমি ইয়াৰ পৰা ষ্টাৰ্ট কৰিছিলোঁ মৰাণ কলেজ মহিলা কলেজৰ পৰা, আৰু আমাৰ সেই আমাৰ প্ৰচেষ্টাটো নাহৰকটীয়া বাছ ষ্টেণ্ডৰ পৰা হৈ এনেকৈ ৰেলৱে ষ্টেচন হৈ আহি ঘূৰি আহি ইতিমধ্যে আমি পুনৰ মহিলা কলেজ আহি উপস্থিত হৈছোঁ। তাত আমাৰ প্ৰায় 1000 ছোৱালীয়ে ছাত্ৰীয়ে ভাগ লৈছে আৰু খুব সুন্দৰভাৱে আমাৰ এই প্ৰচেষ্টাটো আজি সমাপ্ত ইতিমধ্যে হৈছে। গতিকে আমাৰ এই মহিলা কলেজৰ কেমেৰামেনক ওচৰলৈ মাতি আমাৰ এই ভণ্টিজনীকে সুধিব বিচাৰোঁ, যিটো আপোনালোকে তোমালোকে যিটো প্ৰচেষ্টা কৰিলা ইণ্টাৰনেশ্যনেল ডে এগেইনষ্ট ড্ৰাগছ বিষয়ে অকণমান কৈ দিয়া হ'ল। বৰ্তমান সময়ত এই ড্ৰাগছৰ সমস্যাটোৱে, মাদক দ্ৰব্য সমস্যাটোৱে বিশ্বৰ প্ৰায় প্ৰতিখন অঞ্চলতেই কম বেছি পৰিমাণে প্ৰভাৱ পেলাইছে। আমি জনামতে আমাৰ অঞ্চলতো কম বেছি পৰিমাণে প্ৰভাৱ পেলাইছে। তাৰ কাৰণে আমাৰ কাষৰ থানাখনৰ আৰক্ষী প্ৰশাসন বিষয়াৰ আজি যি মানে অনুষ্ঠান ৰেলী আমাক কৰিবৰ কাৰণে সুবিধা দিলে তেওঁলোকক আমি ধন্যবাদ জনাইছোঁ। আৰু লগতে আজি এই অনুষ্ঠানটোৰ পৰা আমাৰ ছাত্ৰীসকলৰ লগতে মৰাণ অঞ্চলৰ লোকসকল সজাগ হৈছে বুলি, অলপ হ'লেও সজাগ হৈছে বুলি আমি ভাবোঁ। তেওঁলোকক আমি পুনৰবাৰ ধন্যবাদ জনাইছোঁ আৰু সকলো ছাত্ৰীকে ধন্যবাদ জনাইছোঁ অংশগ্ৰহণৰ বাবে। ধন্যবাদ, ধন্যবাদ। খুব সুন্দৰভাৱে আমাৰ ছাত্ৰগৰাকীয়ে ক'লে, ছাত্ৰীগৰাকীয়ে, তাকে ধন্যবাদ জনাইছোঁ। অদূৰ ভৱিষ্যতে এনেধৰণৰ প্ৰতিবাদ সভা বা ড্ৰাগছৰ এগেইনষ্টত মদৰ বিৰুদ্ধে তেওঁলোকে প্ৰতিবাদ অথবা সজাগতা সভা পাতি মানুহৰ মাজত যিখিনিয়ে মাদক দ্ৰব্য গ্ৰহণ কৰি
পরিয়ালৰ কাৰণে সমাজৰ কাৰণে নষ্ট কৰিছে অনিষ্ট হৈছে তেখেতলোকক সজাগ কৰি যাতে এই মাদক দ্ৰব্যৰ পৰা সদায় মানুহে হাত সাৰি থাকিব পাৰে এইটো সদায় তেওঁলোকে এটা সজাগতা সভা মাজে মাজে কৰি থাকিলে নিশ্চয় ৰাইজৰ সমাজৰ ফলপ্ৰসূ হ'ব আমাৰ অ'চি ছাৰ আছে এনেই দুই এটা কথা অ'চি ছাৰ এই মাদক দ্ৰব্যৰ নিবাৰণৰ বিষয়ে ক'ব আজি ইণ্টাৰনেশ্যনেল ড্ৰাগছ এবিউজ ডে 26 June 2019 আমাক আজি বিশেষভাৱে মহিলা মহাবিদ্যালয়ৰ ছাত্ৰীসকলে স্থানীয় ৰাজ্য স্তৰত এই বিষয়ে ড্ৰাগছ বা মাদক দ্ৰব্যৰ বিষয়ে সজাগতা অনাৰ বাবে চেষ্টা কৰি যিটো ৰেলি কৰি দিলে গতিকে আপোনালোকক বহুত ধন্যবাদ জনাইছোঁ আৰু ভৱিষ্যতেও আপোনালোকে আমাক সহায় কৰি যাব বুলি আমি ভাবোঁ আৰু নৱপ্ৰজন্মই কৰোঁ বুলি ক'লে বহুত কামেই কৰিব পাৰে সেইখিনি কৰিব বুলি মই আশা ৰাখিছোঁ আৰু এখন ধন্যবাদ দিছোঁ গতিকে একেবাৰে অৱশেষত আমি এটা শ্লোগানে আপুনি তোমালোকক শেষ কৰিবৰ কাৰণে অনুৰোধ জনাইছোঁ এটা শ্লোগান দিয়া তাৰপিছতে আমাৰ এই শেষ হ'ব কাৰ্যসূচী শেষ হ'ব আৰু অশেষ ধন্যবাদ ইমান কষ্ট সহকাৰে ইমান তোমালোকে কষ্ট কৰি প্ৰচেষ্টা কৰিলা ভৱিষ্যতৰ দিনত তোমালোকক কামনা কৰিছোঁ এনেকুৱা প্ৰতিবাদমূলক প্ৰচেষ্টাত সদায় অংশগ্ৰহণ কৰিবা আৰু তোমালোকৰ ভৱিষ্যত উজ্জ্বল কামনা কৰিছোঁ ভালকৈ পঢ়িব লাগিছে ভালকৈ পঢ়া আৰু ভাল ছোৱালী এজনী ইয়াৰ পৰা পঢ়িবা ধন্যবাদ দাস তোমালোকক এটা শ্লোগানে শেষ কৰিলোঁ ড্ৰাগছ সেৱন বন্ধ কৰক বন্ধ কৰক বন্ধ কৰক